হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম ৰিপুঞ্জয় তামুলী। কেইদিনমানৰ আগতে মই গৈছিলোঁ ঋষিকেশ আৰু কেদাৰনাথ। বহুত ধুনীয়া জেগা আছিলে আৰু বহুত ধুনীয়া ৱেডাৰো আছিলে। তাৰ জেগাবোৰ ইমান ধুনীয়া হয় আৰু বহুত বৰফৰ জেগা হয়। আমি অক্টোবৰ মাহত গৈছিলোঁ আৰু সেইখিনি সময়তো ইমান বৰফ আছিল তাতে। ডিচেম্বৰ আৰু জানুৱাৰী মাহতো তাত গোটেইবোৰ বৰফেই, বৰফৰ বাহিৰে আৰু কেদাৰনাথটো বন্ধই হৈ যায়। অ'কে, তো কেইটামান মোৰ তাৰে ক্লিপ আছিলে, বহুত ধুনীয়া ধুনীয়া ক্লিপ আছিলে। সেই ক্লিপকেইটা মই আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে যদি ক্লিপকেইটা চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টা বটনটো দবাই দিব। ফ্ৰেণ্ডছ, এয়া হ'ল ঋষিকেশ। আমি ঋষিকেশত দুদিনৰ কাৰণে আছিলোঁ। চাওক জেগাখিনি কিমান ধুনীয়া হয়। এইখিনি জেগাত প্ৰতি ইভিনিঙে ইভিনিং টাইমত মহাযজ্ঞ হয়। আপুনি সেই যজ্ঞত বহিব পাৰে, ফেমিলি লগত লৈও বহিব পাৰে বা অকলশৰেও বহিব পাৰে। আৰু ফ্ৰেণ্ডছ, এয়া হ'ল কেদাৰনাথ। বৰফৰ কাৰণে কেদাৰনাথ ডিচেম্বৰৰ পৰা জানুৱাৰী মাহলৈ বন্ধ কৰি ৰাখে। এয়া হ'ল মোৰ দেউতা। জেগাখিনি বহুত পৰিষ্কাৰ কৰি ৰাখিছিলে। কেদাৰনাথলৈ আপুনি খোজকাঢ়ি নহ'লে ঘোঁৰাত উঠি নহ'লে হেলিকপ্টাৰে যাব পাৰে। চাওক, কেদাৰনাথৰ সন্মুখত বহুতো বাবা এনেদৰে লাইন পাতি বহি থাকে। যিবোৰ মানুহ আহে সেই মানুহবোৰে কেদাৰনাথ মন্দিৰ দৰ্শন কৰে আৰু যেতিয়া বাহিৰত ওলায় এই বহি থকা বাবাবোৰক কিবা এটা দক্ষিণা দিয়ে। এইবোৰ যে কাষত দেখিছে ঘৰবোৰ, এইবোৰ হোটেল হয়। ইয়াত আপুনি ৰাতিটো থাকিব পাৰে। আমি ইয়াত এটা ৰাতি আছিলোঁ আৰু ভাড়া লৈছিলে মাত্ৰ 300 টকা। কেদাৰনাথ মন্দিৰৰ পিছফালে এটা ডাঙৰ শিল আছে। সেই শিলটোক কোৱা হয় হনুমান শিলা। সেই শিলটোৱেই যেতিয়া বহুত ডাঙৰ এবাৰ
বাৰিষা আহিছিলে, সেই সময়ত বহুত পানী নামি আহিছিলে। সেই শিলটোৱে মন্দিৰ ভাগক পানীৰ পৰা বচাইছিলে। তো ফ্ৰেণ্ডছ, কেনেকুৱা পালে চাই ভিডিঅ'কেইটা? নিশ্চয় ভালেই পালে চাগে। বহুত ধুনীয়া জেগা হয়, ৱেডাৰটো বহুত ধুনীয়া আছিলে। তো থেংক ইউ ফৰ ৱাচিং, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।